হেল্ল' ফ্ৰেণ্ডছ, খুলুম পাই নিঠামুখ। আশা কৰোঁ আপোনালোকে ভালে আছে, ভগৱানে আপোনালোকক ব্লেছ কৰক। ফ্ৰেণ্ডছ, আজি আমি আহিছোঁ গৌৰাং পাৰ্কত। কোকৰাঝাৰত অৱস্থিত গৌৰাং পাৰ্কত আজি আমি ঘূৰিবলৈ আহিছোঁ। যিহেতু নতুন বছৰ, সেইকাৰণে আমি মই মোৰ বৌ আৰু বৌৰ ভণ্টি আৰু লগতে আমাৰ ল'ৰা ছোৱালী কেইজনক আমি লৈ পিনি আজি আমি গৌৰাং পাৰ্কত ঘূৰিবলৈ আহিছোঁ। তো আপোনালোকক মই যিখিনি পাৰোঁ ভিডিঅ' শ্বেয়াৰ কৰি যাম, দেখাই যাম, আপোনালোকে চাই যাব। তো আহক ভিডিঅ'টি আৰম্ভ কৰোঁ, আপোনালোকে চাই যাব। Thank you.
Oh,
ফ্রেন্ডস, আমি এতিয়া ওলাই আহিলোঁ পার্কৰ পৰা ল'ৰা ছোৱালীকেইটা পিজ্জা খাব বোলে। তো আমি ইহঁতক ৰেষ্টুৰেণ্টলৈ লৈ আহিলোঁ পিজ্জা খোৱাবৰ কাৰণে। তো আপোনালোকক মই যিখিনি পাৰোঁ ভিডিঅ' শ্বেয়াৰ কৰিলোঁ। আশা কৰোঁ আপোনালোকে মোৰ এই ভিডিঅ'টি চাই ভাল পাইছে। যদি ভাল পাইছে তেনেহ'লে লাইক ছাবস্ক্রাইব আৰু শ্বেয়াৰ কৰিব নাপাহৰিব। আকৌ লগ পাম নতুন ভিডিঅ' লৈ। থেংক ইউ ফৰ ৱাচিং।